নেতৃবৃন্দ, তামুলপুরৰ বুদ্ধিজীৱীসকল, সাংবাদিক বন্ধুসকল, আমাৰ তামুলপুৰৰ চাৰ্কল অফিচাৰ আৰু বি ডি অ' ডাঙৰীয়ানী, এই সময়ত মই সকললৈ ধন্যবাদ জনাইছোঁ কি আপোনালোক সকলোৰ উপস্থিতিত আজি আমাৰ বড়োসকলৰ চিৰ কালৰ কাৰণে সকলোৰে আদৰৰ শ্ৰদ্ধাৰ আমাৰ বড়ো সাহিত্য সভা ইয়াৰ একৈশতম অধিৱেশন তামোলপুৰ হ'বলৈ গৈ আছে, চৰি একষষ্ঠিতম, আৰু ইয়াৰে আজি মূল খুঁটা স্থাপন কৰা হ'ল। তো মই সকললৈ ধন্যবাদ জনাইছোঁ আৰু এই আজিৰ এই শুভ ক্ষণত আপোনালোক সকলোৱে উপস্থিত হৈ এইটোকে মই বুজি লৈছোঁ যে যি একষষ্ঠিতম আমাৰ বড়ো সাহিত্য সভাৰ অধিৱেশন অহা ফেব্ৰুৱাৰী মাহৰ 11, 12 আৰু 13 তাৰিখত হ'বলৈ গৈ আছে। এইটো এটা সফল অধিৱেশন হ'ব আৰু ইয়াত আমাৰ বড়ো সাহিত্য সভাই যিখিনি কাৰ্যসূচী ৰচিত কৰা হ'ব, যিখিনি কাৰ্যসূচী লোৱা হ'ব, প্ৰত্যেকটো কাৰ্যসূচীয়ে সফল হ'ব মই সেইটো আশা কৰিছোঁ। ক'ভিডৰ কাৰণে আমাৰ কাম কাজবিলাক যথেষ্ট ব্যাঘাত জন্মিছিলে, কিন্তু লাহে লাহেকৈ এতিয়া পৰিৱেশ নৰ্মেল হৈছে। মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে এই পৰিৱেশ বড়ো সাহিত্য সভালৈকে বা অনাগত দিনত আৰু নাথাকিব, আমি এটা সুন্দৰ পৰিৱেশেৰে বড়ো সাহিত্য সভা ইয়াত ভালকৈ ইয়াতে আমি অধিৱেশনটো চলাই লৈ যাব পাৰিম। তামোলপুৰত এটা ইতিহাস আছে যে ইয়াত বিভিন্ন জাতি জনগোষ্ঠী ঐক্যভাৱে আমাৰ বিভিন্ন সাংস্কৃতিক সামাজিক কাৰ্যসূচীবিলাক খুব ভালভাৱে ৰূপায়ণ হৈ গৈছে। এই কাৰ্যসূচীও সফলভাৱে ৰূপায়ণ হ'ব মই এইটো আশা কৰিছোঁ। ইয়াত অসমৰ লগতে দেশ বিদেশৰ বড়ো সাহিত্য সভাৰ বিভিন্ন লেখক সাহিত্যিকসকল আহি পেলাই ইয়াতে এই তিনিদিনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব, সেইসকলক আমি ভালকৈ অভ্যৰ্থনা সমিতিয়ে চোৱা চিতা কৰিব লাগিব। আমাৰ সকলো দায়িত্ব আমি ভালকৈ পালন কৰিব লাগিব আৰু আমি বিচাৰিছোঁ এই সাহিত্য সভাৰ অধিৱেশন ঐতিহাসিক হওক। যোৱা বছৰত বড়ো সাহিত্য সভাৰ অধিৱেশন তামোলপুৰতে লোৱা হৈছিলে, কিন্তু ধুমুহাৰ কাৰণে আৰু বিভিন্ন সমস্যাৰ কাৰণে সুকলমে এইটো চলাই ল'ব লৈ যাব নোৱাৰিলে আৰু সেইকাৰণে আমাৰ সকলো মনত এটা দুখ থাকিল কি বড়ো সাহিত্য সভাৰ নিচিনা বড়ো জনগোষ্ঠীৰ এটা পেৰেণ্ট অৰ্গেনাইজেশ্যন বুলি স্বীকৃতি দিয়া এটা সংগঠন, ইয়াৰ অধিৱেশনটো আমি ভালকৈ চলাব নোৱাৰিলোঁ আৰু সেইকাৰণে পুনৰ আমি অনুৰোধ কৰিছোঁ সাহিত্য সভাক, সেই হিচাপে সাহিত্য সভাই অধিৱেশনটো তামোলপুৰত লৈছে। ফেব্ৰুৱাৰীটো আমাৰ এটা সুন্দৰ এটা বতৰ, ভাল এটা সময়, তো সেই ফেব্ৰুৱাৰীৰ সময়ত এই অধিৱেশনটো আমি সুন্দৰকৈ চলাই লৈ যাব লাগিব। সেইকাৰণে আজিৰ পৰাই আমাৰ অভ্যৰ্থনা সমিতিৰ বিভিন্ন শাখা সমিতিবিলাকে ভালকৈ কাম কৰিব আৰু মূল কমিটিৰ লগত আমি আলোচনা কৰিম, সকলো মিলি আমি এই অধিৱেশনটো সফল কৰাৰ কাৰণে নিজৰ নিজৰ দায়িত্ব পালন কৰিব বুলি মই ভাবিছোঁ। সভা সমিতি কৰাৰ কাৰণে যথেষ্ট দান বৰঙণিৰ প্ৰয়োজন হয়, কিন্তু আজি পৰিৱেশ পৰিস্থিতি ইমান ভাল নহয়, অৰ্থনৈতিকভাৱে মানুহে বহুত কষ্ট পাইছে, তথাপিতো ইয়াৰ মাজেৰে বড়ো সাহিত্য সভাৰ প্ৰতি আমাৰ যিটো প্ৰেম, আমাৰ যিটো শ্ৰদ্ধা, এইটো মনত ৰাখি সকলো সহায় কৰিব বুলি মই আশা কৰিছোঁ আৰু সেইকাৰণে মই বিশেষভাৱে আমাৰ উপস্থিত সকলো ৰাইজলৈ মই এইটোৱে অনুৰোধ কৰিছোঁ যে সকলো যাহাতে ইয়াত অলপ হ'লেও সহযোগ কৰে, সকলো নিজৰ নিজৰ সামৰ্থ্যক অনুযায়ী সহায়ৰ হাত আগবঢ়াই মই সকলোকে অনুৰোধ কৰিছোঁ। আৰু বিশেষ দীঘলীয়া মই ক'ব বিচৰা নাই, তামোলপুৰত এই সভাৰ লগত সংগতি ৰাখি বড়ো সাহিত্য সভাৰ এটা বেদী, এটা ভাল এটা নিৰ্মাণ কৰিবলৈ হাতত লোৱা হৈছে আৰু সেই বেদীটো নিৰ্মাণ কৰি ওলোৱা হ'ব আৰু ইয়াৰ লগতে যিখিনি কাৰ্যসূচী ইয়াত লোৱা হ'ব সকলো কাৰ্যসূচীক আমি ভালকৈ চলাই নিব লাগিব। ইয়াত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আছে, সেই সময়ত প্ৰতিনিধিসকলৰ কাৰণে
এই অনুষ্ঠান প্ৰতিষ্ঠানখিনি আমি হয়তো প্ৰভাইড কৰিব লাগিব, যোগান ধৰিব লাগিব, সেইখিনি কাম যাতে আমাৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ আমাৰ কৰ্তৃপক্ষসকলে এইখিনি সহযোগ কৰে, মই সেইটো অনুৰোধ কৰিছোঁ। আৰু আমাৰ সাংবাদিক বন্ধুসকলকো মই অনুৰোধ কৰিছোঁ যে এই অধিৱেশনটো যাতে ভাল পাব্লিচিটি পায় সেইটোৰ কাৰণে আপোনালোকে সহায় কৰে, মই সেইটো অনুৰোধ কৰিছোঁ। আৰু সদশেষত আজি উপস্থিত হোৱা সকলো ৰাইজলৈ মই ধন্যবাদ জ্ঞাপন কৰি মোৰ বক্তব্য সামৰিছোঁ।